এতিয়া চাওক ভাই কেইটামান ছাবস্ক্ৰাইবাৰ মোক বহুত দিন পৰা কৈ আছে যোনখন নতুনকৈ মানে এৰ' এখন এৰ' ই ডিস্কা এখন নতুনকৈ ওলাইছে আৰু এইখন মানে ৰিভিউ মাৰক এতিয়া চাওক মোৰ লগত এইখন আছে বৰ্তমান আৰু এইখন এজন মোৰ বন্ধুৰ হয় আৰু লগৰ পৰা লৈ আহিছোঁ ইখন লৈ আহি এতিয়া মই আপোনালোকক কমপ্লিট ক'ম ইয়াৰ ই এম আই চিষ্টেমটো কি আছে আৰু কেছ আপুনি ল'লে কিমান টকা দিব লাগিব ই এম আই চিষ্টেম হ'লে আপোনাৰ কিমান টকা বেছি যাব আৰু ইণ্টাৰেষ্ট ৰেটটো কিমান পৰিব কম্প্লিট মই কৈ দিম আৰু ভোটাৰ কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড বেংক পাছবুকখন লাগে নে নালাগে কমপ্লিট মই আপোনালোকক এইটো জেট বুজাই দিম ইয়াত আৰু কমপ্লিট আপোনালোকক দেখাব চেষ্টা কৰিম ইখন চাওক বৰ্তমান ইখন আপোনাৰ আপোনাক এতিয়া ৱাই চি যোনখন আছে ৱাই চিৰ লগত মানে এইখন টকদেৱৰ কাৰণে বনাইছে এইখন চাওক আপোনাৰ যোনখন কালাৰ আছে এইবিলাক চব গাড়ীৰ কালাৰ মানে যোনবিলাক দাম দামী গাড়ী আছে যেনেকৈ অল্ট'ন যেনেকৈ দামী দামী গাড়ীবিলাক ট্ৰেক্টৰ আছে এইবিলাকৰ মানে কালাৰবিলাক ইয়াত মৰা হৈছে মানে আৰু ৱাই চিৰ এটা প্ৰব্লেম মই কৈ আছোঁ আপোনাক ৱাই চি যদি আপুনি লয় ৱাই চি গাড়ীখন বেয়া নহয় ভালে কিন্তু আপোনাৰ যোনটো কালাৰ আছে কালাৰটো ডিছ কালাৰ হয় আৰু এইখন যোনটো কালাৰ আছে একদম ব্ৰেণ্ড নিউ কালাৰ হৈ থাকিব বহুত দিনলৈকে মানে তিনি চাৰি বছৰ কোনো কালাৰৰ কোনো প্ৰব্লেম নিদিয়ে আৰু এইখন চাওক আপোনাৰ ৱাইচিতকৈ অকণমান পিক আপটো অকণমান বেছি এতিয়া মই নকওঁ ৱাইচি বেয়া গাড়ী ৱাইচি মানে এখন পুৰণা কোম্পানী হয় যেনেকৈ আপুনি চাওক গ্লামাৰ ওৱান টুৱেণ্টি ফাইভ আৰু আপোনাৰ এন এছ ওৱান টুৱেণ্টি ফাইভখন এতিয়া চাওক ওৱান টুৱেণ্টি ফাইভখনত বহুতবিলাক ফিচাৰ মানে বেছিকৈ আছে আৰু দেখাটো ভাল লাগে পিক আপটো অকণমান বেছি এই এনেকৈ চেম ছিষ্টেম এইখন এতিয়া চাওক ৱাই চিখন ভাবি লওক গ্লামাৰ আৰু এইখন ভাবি লওক এন এছ ওৱান টুৱেণ্টি ফাইভখন এইখনৰ লুকটো চাওক আপুনি ব্ৰেণ্ডো হৈ আছে একদম ভয়ংকৰ লুক আৰু যোনখন ৱাই চি আছে ৱাইচিখনত কালাৰটো অকণমান ডিষ্টাৰ্ব দিয়ে আৰু এইখন আপুনি যদি কালাৰটো আপোনাৰ চাওক বেকদম একজেক্ট কালাৰ আছে আপোনাৰ আৰু কমপ্লিট আপোনাৰ অট'মেটিক হয় গাড়ীখন মানে চলাই আপুনি ভাল পাব সেইটোৱে চাওক নেক্সট যোনবিলাক মানে পিলপিলি আপুনি চলাই আছে মানে নৰ্মেলবিলাক তাতকৈ এইখন মানে বহুত হাই কোৱালিটিৰ বিল বুলি হয় আৰু এইখন যদি আপুনি ল'ব বিচাৰে মানে ডাউন পে'মেণ্টত তেতিয়াহ'লে আপোনাক সত্তৰ হাজাৰ টকা দিব লাগিব আৰু তাৰ লগত ডকুমেণ্টছ দিব লাগিব ভোটাৰ কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড বেংক পাৰ্ট যিখন দিব লাগিব এক ঘণ্টামান প্ৰচেচিঙৰ টাইম ল'ব মানে এঘণ্টা পিছত আপোনাক কৈ দিব মানে আপোনাৰ লোনটো এপ্ৰুজ হ'লনে নহ'ল আৰু হোৱাৰ পিছত আপোনাক সত্তৰ হাজাৰ টকা দিব লাগিব আৰু মাহে মাহে আপোনাৰ ছহেজাৰ চামথিং ছয় হাজাৰ পাঁচশ তিনিশ এনেকুৱাকৈ আহিব আৰু শ্ব'ৰুমত মই নম্বৰটো দি দিম আপুনি কল কৰি সুধিব পাৰিব আৰু এইখন যদি আপুনি ল'ম বুলি ভাবি আছে তেতিয়াহ'লে চাওক আপুনি গোৱালপাৰাৰ পৰা লৈ লওক গোৱালপাৰাত আমাৰ চবতকৈ ডাঙৰ এটা শ্ব'ৰুম আছে আৰু তাতে আপোনাক কমকৈ দিব মানে কম কৰি কৰি দিব হ'লচে'ল ৰেটত আৰু আপুনি যিকোনো মডেল পাব ৱাই চি ক আপোনাৰ কুমাৰ কুমাৰ ৰিস্কা ক' বা এইখন ক' আপোনাৰ কম্প্লিট ইয়াত পাব আপুনি আৰু কি ডকুমেণ্টছ দিব লাগে কম্প্লিট দাদাজনে বুজাই দিব খালী কল কৰি আপুনি নিজে সুধিব আৰু চাওক যোনটো ফাইনেন্স চিষ্টেম আছে এইটো আপুনি ডাইৰেক্ট কল কৰি সুধিব পাৰে মানে দাদা ফাইনেন্স চিষ্টেমটো মই মানে মানুহ লৈ গ'লে হ'ব নহয় এতিয়া চাওক আপুনি যদি ফাইনেন্সৰ মানুহ আছে তেতিয়াহ'লে মানুহজনক লৈ আহিব আপুনি ফাইনেন্স কৰি লৈ যাব পাৰিব আৰু যদি কেচ পে'মেণ্ট লয় কেচ পে'মেণ্ট ল'লে আপুনি দহ হাজাৰ টকামান কম পাব মানে যদি আপুনি ইঞ্চুৰেঞ্চ মানে চৰি আপোনাৰ যদি আপুনি ডাউন পে'মেণ্টত লয় তেতিয়াহ'লে আপোনাক দিব লাগিব টেন পইণ্ট নাইন মানে এতিয়া বৰ্তমান ইণ্টাৰেষ্ট ৰেট চলি আছে আৰু মোৰ হিচাপত মানে ডাইৰেক্ট কেছ দি ল'লে আপোনাৰ বেছি ভাল হ'ব আৰু যদি ইয়াৰ মানে ল'ব বিচাৰে তেতিয়াহ'লে আপুনি পাব ঠিক আছে আৰু যদি কিবা যদি আপোনাক জানিব লাগে গাড়ীখনৰ বিষয়ে বা আপোনাক কিমান টকা এছ শ্ব' ৰুম প্ৰাইছ পৰিব মানে এতিয়া ডেলি ডেলি মানে চেঞ্জ হৈ থাকে এতিয়া চাগ আমাৰ গল্পাৰা আজি বৰ্তমান এক লাখ চল্লিছ হাজাৰ টকা হৈ আছে কালি এক লাখ পঁয়ত্ৰিছ হাজাৰ টকা হৈ যাব পাৰে এইটোৰ কাৰণে অধিক মানে কমপ্লিট যদি আপোনাক জানিব লাগে মানে যদি আপুনি ল'ম বুলি ভাবি আছে তেতিয়াহ'লে মই আপোনাক দাদাজনৰ মানে কণ্টেক্ট নম্বৰটো মই দি দিম শ্ব'ৰুমৰ আপুনি কল কৰি এ টু জেট আপুনি সুধিব পাৰে আৰু টাইমটো হ'ল আপোনাৰ দহ দহটাৰ পৰা ৰাতি চাৰিটালৈকে আপুনি কল কৰিব পাৰে ঠিক আছে ৰাতিপুৱা দহটাৰ পৰা ছয় ছয়টা বজালৈকে আপুনি কল কৰিব পাৰে এদিন চাওক যদি আপুনি বাইক ছেকেণ্ড হেণ্ড বাইক ছেকেণ্ড হেণ্ড গাড়ী ছেকেণ্ড হেণ্ড পিলপিলি ছেকেণ্ড হেণ্ড এট্ৰেক্টাৰ ভিডিঅ' যদি আপুনি মানে চাই ভাল পায় তেতিয়াহ'লে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে আৰু যদি আপুনি মানে ছেকেণ্ড হেণ্ড গাড়ী ছেকেণ্ড হেণ্ড বাইক মানে ইণ্টাৰেষ্ট নাই তেতিয়াহ'লে আপুনি ছাবস্ক্ৰাইব কৰি কোনো লাভ নাই ইয়াত মানে খালী মই ইয়াত ছেকেণ্ড হেণ্ড শ্ব' ৰুম ছেকেণ্ড হেণ্ড বাইক যিমানখিনি ছেকেণ্ড হেণ্ড মানে আমাৰ অল আমত যিমানখিনি আছে মই আপোনালোকক মানে দেখাব চেষ্টা কৰোঁ ইটো চেনেলত আশা কৰিছোঁ আপোনালোকক ভাল লাগিছে যদি ভাই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভাই লাইক কৰিব আৰু যদি আপোনাক বেয়া লাগিছে ডিছ লাইক মাৰি দিয়ক একো প্ৰব্লেম নাই মানে আপোনাক এতিয়া মই যিমানখিনি পাৰোঁ মানে আপোনালোকক দেখাব চেষ্টা কৰোঁ এতিয়া ভাই মোৰ টাইম নাই মানে এতিয়া চাওক মই বেলেগ দোকানত কাম কৰোঁ আৰু কাম কৰাৰ কাৰণে ভাই মোৰ ইমান টাইম পোৱা নাযায় মানে এতিয়া মোৰ ৰাতিপুৱা আঠটা বজাত যাব লাগে ৰাতি নটালৈকে আহিব লাগে এইটো কাৰণে ভাই যিমানখিনি মই পাৰোঁ আপোনালোকৰ কাৰণে এক্টিভ থাকিব চেষ্টা কৰোঁ এতিয়া আৰু আগুৱাই লৈ যাম মানে কেনেকৈ হ'লে মই আপোনালোকৰ কাৰণে নেক্সট নেক্সট ভিডিঅ' ভাল ভাল ভিডিঅ' দিম এতিয়া মই চাওক টেন কে চাবছক্ৰাইবাৰ হোৱাৰ লগে লগে মই আপোনালোকক মানে ডেইলি ভাল মজা মজা ছেকেণ্ড হেণ্ড শ্ব'ৰুমত যিমানখিনি ভিডিঅ' আছে মই আপোনালোকক দেখাব চেষ্টা কৰিম অল আছামত মানে যিমানখিনি ছেকেণ্ড হেণ্ড শ্ব' ৰুম ছেকেণ্ড হেণ্ড বাইক ছেকেণ্ড হেণ্ড যিমানখিনি মানে বস্তু আছে আপোনাৰ মোবাইলৰ পৰা যিমানখিনি আছে টু জেট টু জেট মই ইউটিউব চেনেলত আপোনালোকৰ কাৰণে লৈ আহিব চেষ্টা কৰিম আৰু আপোনালোকে খালী ছাপৰ্ট কৰক মোক টেন কে যিমানে জল্দি পাৰে আপুনি কৰি দিয়ক মই এইটো জেট আপোনাক দেখাব চেষ্টা কৰিম